তো গাইজ মই গাড়ীখন ভালকৈ এবাৰ দেখাই দিছোঁ, চাই লওক। ভাস্কৰো আহি পালেহি। নমস্কাৰ দেই কৃষ্ণ। আৰু এইফালে আমাৰ টুকটুকি বাইদেউ আছে। গুড মৰ্ণিং, ৱেলকাম বেক টু মাই নিউ ব্লগ ফ্ৰেংকিমিক্সাৰ। আকৌ আপোনালোকক নতুন এটা ব্লগলৈ স্বাগতম কৰিলোঁ। তো আজি গাড়ীখন মই মন্দিৰলৈ লৈ যাম। আমাৰ শিৱ মন্দিৰ আছে ওচৰতে, তো ঘৰৰ পৰা এখন শৰাই দিছে। তো মই ভাবিলোঁ সেইটো ব্লগ যাতে সদায় মেমৰিজ লিখেকৈ থাকে, তো সেইকাৰণে মই ব্লগটো ষ্টাৰ্ট কৰিলোঁ আৰু আপোনালোককো দেখাম ধুনীয়াকৈ আমাৰ শিৱ মন্দিৰ। আজি যোনখন আমাৰ নতুন গাড়ীখন শোধন কৰিব, তো সেইকাৰণে মই ব্লগটো ষ্টাৰ্ট কৰিলোঁ। বাকী আজি ভিডিঅ'টো যদি চাই ভাল লাগে, লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব। যদি বেছি ভাল লাগে শ্বেয়াৰ কৰি দিব, আৰু কি হৈ থাকে মই দেখাই থাকিম। তো আজি ব্লগটো লাষ্টলৈকে চাই থাকিম। ভাস্কৰো আহি পালেহি। নমস্কাৰ দেই কৃষ্ণ। এইপিনে ক'লা আহিছে। ভাস্কৰো আহি পালেহি ধুনীয়াছে গা চা ধুই। আৰু এইফালে আমাৰ টুকটুকি বাইদেউ আছে, আমি মৰমত টুকটুকি বুলি মাতোঁ। বাকী এতিয়া আমাৰ মাহঁতি আহিব আৰু শৰাইখন লৈ, তো এইফালে এতিয়া যাম আৰু মাহঁতি অহাৰ পিছত। তো চাই মই গাড়ীখন ভালকৈ এবাৰ দেখাই দিছোঁ, চাই লওক। গাইছ আপোনালোকে দেখিলেই চাগে, আৰু গাড়ীখন কেনেকুৱা লাগিছে এবাৰ কমেণ্টত জনাব। আৰু বাকী মাহঁতি ৰেডি হোৱা নাই, হৈ আছে, আৰু মই মাহঁতকো দেখাম। সেইফালে শিৱ মন্দিৰ আছে আৰু এইটো আমাৰ কোৱাৰ্টাৰ হয়। তো মাহঁতি অহাৰ পিছত ভালকৈ দেখাম মই, তো চাই থাকক। গাইছ মাহঁতি দেখিছে গৈ আছে, আৰু এইপিনে ভাস্কৰ বহি ল'লে গাড়ীত, আৰু মই চলাব ৰেডি হ'লোঁ। আৰু এইপিনে ভাস্কৰ আপোনালোকক দেখাব ভালকৈ। Seen you from afar where you was talking sideways. If you wanna start shit, just know that we gon' pop quick. Disrespect me, and I'm real disrespectful. Disrespect me, and I'm real disrespectful. Get the fuck out of my face. I'm posted with my clique, we ain't never flinch. Credit card, work the wrist, LeBron with the. তো গাইছ এইপিনে নব আহিছে আৰু মা শৰাই লৈ আহিছে। আমাৰ আজি শৰাই দিছে। আৰু বাকী এয়া শিৱ মন্দিৰ হয়, আৰু এইখন গাড়ী জেগাত লগাই দিছোঁ বৰ্তমান। আৰু এতিয়া কি হয় আপোনালোকক দেখাই থাকিম, তো চাই থাকক। চ' গাইছ এতিয়া আমি মন্দিৰত পালোহি, আৰু ভিতৰত কি হয় আপোনালোকক দেখাম। আৰু গাড়ী তাত ৰেডি হোৱা আছে, তো পণ্ডিতজীয়ে তাত কিবা পূজা কৰিব, তো আপোনালোকক দেখাই থাকিম। তো চাই থাকক ভিডিঅ'টো। তো গাইজ দেও এতিয়া ওলাই আহিছে। এই চাবিটো মই পূজা কৰা হ'ল, বৰ্তমান গাড়ীখন পূজা কৰিব এতিয়া। দেও ধুনীয়াকৈ পূজা কৰি দিব এতিয়া। এই দাদা বহি আছে এইফালে। ओम तत्सात ओम तत्सात ओम तत्सात ओम तत्सात ओम जबात सुखंका संकष्ट एवं हादितम धन्दानि गोविंद पुनितिं विराकरं दिव्य कोकटकार बकुलिद दान संगतम नवानि खमु खमुदा भूख जत्तपत्त जगन्नाथ नमो नमः सरस्वती शांति विधि शांति आपो शांति वनस्पति शांति सेवा शांति शांति एव शांति चतुष्टय आदि देवतांत जाति परम खंग पवित्र पवित्र वा सर्वागत गत सिद्धि हिं क्लीं सामुंडाय नमः सामुंडी मुंडी मालिनी नमः शिवाय नमः जयंती मंगल काली भद्रा काली कपालिनी दुर्गा शिवा।
ओम कांगनेशाय ओम शिव ओम भोलानाथ हर हर महादेव ओम शिव ओम भोलानाथ। তো গাইজ আপোনালোকে দেখিলে এতিয়া দেৱে বহুত ধুনীয়াকৈ শোধন কৰি দিলে গাড়ীখন আৰু মোৰ ভিতৰতো শিৱ বাবা আছে আপোনালোকক আকৌ এবাৰ দেখাই দিছোঁ চব চ' এয়া দেখিছে গামোচা আৰু বেলপাত দি মেলি তো শিৱ বাবাকো ধুনীয়াকৈ পূজা চূজা কৰি দিলে আকৌ এবাৰ আৰু আপোনালোকে ভিডিঅ'টো চাই আছে আৰু বাকী কি হয় মই দেখাইছোঁ তো চাই থাকক গাড়ীখন সেয়া ধুনীয়াকৈ শোধন কৰিলে ভাল লাগিলে আৰু এতিয়া মনটো আৰু এতিয়া ভিতৰত যাওঁ আকৌ দেখাই আছোঁ চাই থাকক এয়াই হৈছে আমাৰ শিৱ মন্দিৰ প্ৰসাদ ইয়াতে প্ৰসাদ দিয়া হয় এজনী আমাৰ দে মানুহ নহয় কিবা এটা কৈ দিয়া আকৌ এইপিনে মা আছে আৰু এইপিনে জোনখুৰি আছে ভাল লাগিছে নে খুৰী এতিয়া উঠিব লাগিব গাড়ীত এইপিনে গগৈনী খুৰী আছে তিনিজনী 3 ইডিয়েট লেখীয়াকৈ থাকে আৰু বাকী এইপিনে ভাস্কৰ প্ৰসাদ খাই আছে এতিয়া আমি ইয়াৰ পৰা যাওঁ আৰু নতুন ট্ৰেইনে প্ৰসাদ দিব যায় দাদাই ধুনীয়াকৈ দিব কৃষ্ণ তো গাইজ আপোনালোকে দেখিলে সেই জাষ্ট গাড়ী ভৰালোঁ আৰু শিৱ মন্দিৰ পৰাও আহিলোঁ তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে কাৰণ নিজৰ মেমৰিজ হিচাপে মই ৰাখিবলৈ চেষ্টা কৰিছোঁ কাৰণ যেতিয়া পাছত মানে কেতিয়াবা গাড়ীখন লোৱা ভিডিঅ' যদি চাবলৈ মন যায় তেতিয়া আমি মন্দিৰ গৈছিলোঁ বুলি সেই ভিডিঅ'টো চাব পাৰিম বুলি মই ভিডিঅ'টো শ্বুট কৰিলোঁ বাকী আজি যদি ভিডিঅ'টো আপোনালোকৰ চাই অলপ হ'লেও ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু যদি বেছি ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে তিতাবৰতে থাকে তো আমাৰ থাৰ্ডৰ শিৱ মন্দিৰ আহিব পাৰে গাড়ী শোধন কৰিবলৈ নৰ্মেলিও আহিব পাৰে বহুত ধুনীয়া হয় তো এবাৰ আহি চাব ইয়াতো ভাল লাগিব আপোনালোকৰ তো ঠিক আছে আজিলৈ বাই বাই